Hi my loves. আজি মই লৈ আহিছো এটা guided meditation for anxiety and stress. Day to day life for ব্যস্ততা আৰু কামৰ টেনচনৰ কাৰণে যদি আপোনালোকে anxiety feel কৰি আছে নাইবা আপোনালোক stressed হয় তেতিয়া হলে meditation কৰি আপোনালোকে সকাহ পাব কিন্তু যদি আপোনালোকে anxiety disorderত ভুগি আছে আপোনালোকৰ panic attacks আহে তেতিয়া হলে কেৱল meditation কৰি আপোনালোকে সকাহ নাপাব তাৰ কাৰণে আপোনালোকে এগৰাকী সাইকিয়াট্ৰিষ্টক কনসাল্ট কৰিব তেখেতে আপোনালোকক গাইড কৰিব কাৰণ যেতিয়া সিভিয়াৰ এনজাইটি হয় তেতিয়া মেডিটেশন এণ্ড মেডিকেশন এই দুটাই আমাৰ কাৰণে জৰুৰী হয় মই অত্যন্ত সুখী হৈছো এয়া জানি যে আপোনালোকে মেডিটেশন কৰিব ষ্টাৰ্ট কৰিছে মেডিটেশন মানে আপোনালোকে আপোনালোকৰ মগজু আপোনালোকৰ সোল আপোনালোকৰ বডি সবকে নাৰ্চাৰ কৰি আছে আহক এই মেডিটেশনটো কৰি আজিৰ দিনটো সুন্দৰময় কৰি তুলো আৰু লগতে stress anxiety এইবোৰ যাতে দূৰত থাকে তাৰ কাৰণে আমি নিজক প্ৰস্তুত কৰি লওঁ এই মেডিটেশনটো কৰিবলে আমি যিকোনো এটা ক্ৰছ লেগ পশ্চাৰত বহি লম আৰামকে কমফৰ্টেবল হৈ বহি লওক বেক আপোনাৰ ষ্ট্ৰেইট থাকিব কান্ধ দুখনক লুজলি এৰি দিয়ক ষ্টিফনেছ নাৰাখিব আৰামকে বহি লওক দেন চকু দুটা বন্ধ কৰি attitude of gratitude practice কৰিব লাগিব তাৰ মানে সেই নেদেখাজনক ধন্যবাদ জ্ঞাপন কৰক এটা কৃতজ্ঞতা ভাৱ থাকিব লাগে মনত এইটো মই সদায় মেনশন কৰো মোৰ ভিডিঅ'বোৰত কৃতজ্ঞতা মানে হ'ল পজিটিভিটি মুখত এটা সন্তুষ্টিৰ ভাৱ দেন এতিয়া হাত দুখন আঁঠু দুটাৰ ওপৰত ৰাখক লম্বাকে উশাহ নিশাহ লওক আপোনাৰ জীৱনলৈ যেনেকুৱা পৰিস্থিতিয়ে নাহক কেলে আপুনি সদায় এটা হ'লেও সুৰুঙা বিচাৰি পাব কৃতজ্ঞ অনুভৱ কৰিবলৈ আপোনাৰ ধুনীয়া এটা জীৱন আছে আপুনি উশাহ নিশাহ লৈ আছে আৰু আপুনি বৰ্তমান সময়ত খুব শান্ত অনুভৱ কৰি আছে নাকেৰে উশাহ লৈ মুখেৰে উলিয়াই দিম এগেইন ইনহেল নাকেৰে কৰিব দেন মুখেৰে উলিয়াই দিয়ক আকৌ এবাৰ যেতিয়া আমি নেক্সট ব্ৰেথ ল'ম তেতিয়া উশাহ লোৱাৰ সময়ত আমি কান্ধ দুখন ওপৰলৈ উঠাই দিম আৰু যেতিয়া উশাহটো এৰিম তেতিয়া আমি কান্ধ দুখন তললৈ নমাই আনিম আৰু এক্সহেল কৰিম মুখেৰে আকৌ ৰিপিট কৰক উশাহ যেতিয়া ল'ব কান্ধ দুখন ওপৰলৈ উঠি যাব আৰু যেতিয়া উশাহটো এৰিব কান্ধ দুখন তললৈ নমাই আনিব আৰু উশাহটো এৰিব আকৌ এবাৰ ফিল কৰক যেতিয়া আপুনি এক্সহেল কৰিছে তেতিয়া আপোনাৰ শৰীৰৰ টেনচন আৰু যিমানবোৰ বাৰ্ডেন আছে সেয়া সব ৰিলিজ হৈ গৈছে আকৌ ৰিপিট কৰিম আমি যেতিয়া আমি উশাহটো ল'ম কান্ধ দুখন ওপৰলৈ উঠাই দিম আৰু যেতিয়া আমি উশাহটো এৰিম তেতিয়া কান্ধ দুখন তললৈ নমাই আনিম আকৌ কৰক এটা ডিপ ব্ৰেথ লওক আৰু চাওক আপোনাৰ বডিয়ে কেনেকুৱা ফিল কৰিছে
আহক এতিয়া আমি ডিঙিত থকা সেই টেনশ্যনখিনি ৰিলিজ কৰোঁ। এটা ডিপ ইনহেল কৰক, নাকেৰে উশাহ লওক আৰু যেতিয়া উশাহটো এৰিব ডিঙিটো তললৈ হাওলাই লৈ আহক। ডিপ ষ্ট্ৰেচিঙৰ কাৰণে ডিঙিৰ পিছফালে হাত দুখন ইণ্টাৰলক কৰি ডিঙিটো তললৈ নমাই আনিব পাৰে। এগেইন নৰ্মেল উশাহ নিশাহ লৈ থাকিব এইখিনি সময়ত। এতিয়া আমি ছাইড টু ছাইড ষ্ট্ৰেচ কৰিম। নৰ্মেল উশাহ নিশাহ। এতিয়া আমি ডিঙিটো লেফ্ট ছাইডত ষ্ট্ৰেচ কৰিম আৰু লেফ্ট হেণ্ডেৰে ডিপ ষ্ট্ৰেচিঙৰ কাৰণে আমি ডিঙিটো অকণমান তললৈকে নমাই আনিম। এগেইন ৰাইট ছাইডত ৰাইট হেণ্ডেৰে ডিপ ষ্ট্ৰেচিঙৰ কাৰণে আমি ডিঙিটো তললৈ নমাই লৈ গৈছোঁ। উশাহ নিশাহ নৰ্মেল। এতিয়া আমি ৰোটেট কৰিম। ফিল কৰক এই ষ্ট্ৰেচিংটো কৰাৰ সময়ত আপোনালোকৰ ডিঙিৰ পৰা সেই যে টেনশ্যন কঢ়িয়াই ফুৰিছে আপুনি, সেয়া ৰিলিজ হৈ গৈছে। এনেকৈ আপোনালোকে 3 টাইমছ কৰিব পাৰে। ইনহেল এণ্ড এক্সহেল নৰ্মেল থাকিব। এতিয়া আমি কৰিম এণ্টি ক্লকৱাইজ। তিনিবাৰ ৰোটেট কৰিম আমি। কিমান ধুনীয়া ষ্ট্ৰেচ। এগেইন ডিপ ইনহেল এণ্ড এক্সহেল। মুখত এটা সন্তুষ্টিৰ ভাৱ আৰু ইনহেল কৰি এক্সহেল কৰক মুখেৰে। কি পিচফুল মোমেণ্ট হয় এইটো, ফিল কৰক। ফিল কৰক আপোনাৰ বডি মাইণ্ড কিমান শান্ত হৈ পৰিছে। এতিয়া আমি নাকেৰে উশাহ নিশাহ ল'ম। কমপ্লিট বডিৰ ৰিলেক্সেশ্যনৰ কাৰণে আমি এটা সময়ত এটা অৰ্গেনক ৰিলেক্স কৰিম। আহক আগতে আমি আমাৰ কপালখনক ৰিলেক্স কৰাওঁ। দেন আমাৰ চেলাউৰি, আমাৰ চকু দুটা, লিপছ, ফেচিয়েল মাসল আৰু আমাৰ ব্ৰেইনটোক আমি এতিয়া ৰিলেক্স কৰাম। আপোনাৰ কান্ধ দুখনক ৰিলেক্স কৰাওক। হাত দুখন, হাতৰ আঙুলিকেইটা, আপোনাৰ হাৰ্টটোক ৰিলেক্স কৰাওক। আপোনাৰ পেটটোক ৰিলেক্স কৰাওক। আপোনাৰ টপিনা দুখনক ৰিলেক্স কৰাওক।
আপোনাৰ উৰু, আপোনাৰ কলাফুল দুটাক ৰিলেক্স কৰক। আপোনাৰ ভৰিৰ তলুৱা দুখন আৰু ভৰিৰ আঙুলিকেইটা, গোটেই আঙুলিকেইটাক ৰিলেক্স কৰক। ফিল কৰক আপোনাৰ বডি এতিয়া কমপ্লিটলি ৰিলেক্সড হৈ পৰিছে। বৰ্তমানৰ এই সময়খিনিক ফিল কৰক। আপুনি বেলেগ একোৱেই কৰিব নালাগে, জাষ্ট ৰিলেক্স কৰক, উশাহ নিশাহ লওক আৰু এই প্ৰেজেণ্ট মোমেণ্টটোক ফিল কৰক। কিমান ধুনীয়া হয় এই সময়খিনি, ইমান পিচফুল। এই সময়খিনিত আপুনি ছেফ, কমপ্লিটলি ছেফ হয়। আৰু যেতিয়া মেডিটেশ্যনটো সমাপ্ত কৰিব বিচাৰে তেতিয়া হাতৰ তলুৱা দুখন জোৰকৈ মোহাৰি গৰম কৰি লওঁ। কাৰণ বহুত সময় আপোনালোকে ধ্যানত আছিলে, চকু দুটা বন্ধ আছিলে। চ' আমি হাতৰ তলুৱাৰ গৰম চকুৰ ওপৰত দিম আৰু এতিয়া লাহে লাহে আমি চকুকেইটা মেলিম। Thank you so much for watching. Stay happy and stay healthy. Love you all.